মানুহসকল, আজি হৈছে অমাৱস্যা ৰাতি, তাকো হৈছে বহাগ মাহৰ অমাৱস্যা ৰাতি, যাক বছৰৰ সকলোতকৈ শুভ ও ফলদায়ী অমাৱস্যা হিচাপে মানা হয়। এই অমাৱস্যা মঙ্গলবাৰৰ দিনটিত পৰাৰ বাবেই এই অমাৱস্যাক ভূমবতী অমাৱস্যা বুলি কোৱা হয়। শাস্ত্ৰত এই ভূমবতী অমাৱস্যাৰ ৰৈছে অধিক মহত্ব। এই দিনটিত পিতৃ উদ্দেশ্যে দান তৰ্পণ কৰাৰ লগতে ভগৱান হনুমান ও শনিদেৱৰ পূজা আৰাধনা কৰিলে বিশেষ সুফল লাভ হয়। কোৱা হয় যে এই দিনটিত যদি ভগৱান হনুমানজী ও শনিদেৱৰ পূজা কৰা হয় তেন্তে ভগৱান হনুমানজী ও শনিদেৱ বহুত সোনকালেই প্ৰসন্ন হৈ উঠে। এই দিনটিত ঋণ মুক্তি আৰু আৰ্থিক সমৃদ্ধিৰ বাবে বিশেষ কিছু উপায় যদি কৰা হয় তেন্তে শীঘ্ৰেই ইয়াৰ ফল লাভ হয়। এইবাৰ এই অমাৱস্যাৰ দিনটিত ৰৈছে সৌভাগ্যৰ যুগ। ইয়াৰ লগতে চন্দ্ৰমা মংগলৰ ৰাশি মেঘ ৰাশিতেই থাকিব। গতিকে এইবাৰ এই অমাৱস্যাটিৰ মহত্ব আৰু অধিক থাকিব, যাৰ লাভ কেইটামান ৰাশিয়ে প্ৰাপ্ত কৰিব। হয় বন্ধুসকল, আজিৰ এই অমাৱস্যা ৰাতিৰ পৰাই এই কেইটামান ৰাশিৰ বাবে আহিব ভাল সময়। এই অমাৱস্যাৰ পাছতেই এই কেইটামান ৰাশি ৰৈছে যা জীৱনৰ পৰা সকলো দুখ কষ্ট আৰু সমস্যা অন্ত পেলাব স্বয়ং শনিদেৱে। বন্ধুসকল, এই অমাৱস্যা ৰাতি হ'ল শনিদেৱৰ অতিকৈ প্ৰিয় ৰাতি। এই অমাৱস্যা ৰাতিক জ্যোতিষ আৰু ধাৰ্মিক দৃষ্টিত বহুতো গুৰুত্বপূৰ্ণ মানা হয়। আৰু এই অমাৱস্যা ৰাতি যদি আপুনি ঘৰৰ বাহিৰত এগচি প্ৰদীপ জ্বলাই ৰাখে তেন্তে যিমানেই অশুভ শক্তি নাথাকক কিয় এই সকলোবোৰ নাশ হৈ উঠে। এইবাৰ এই অমাৱস্যা ৰাতিৰ পৰাই এই কেইটামান ৰাশি ৰৈছে যাৰ হেৰাই যোৱা ভাগ্য আকৌ পুনৰ ঘূৰি আহিব। এই ৰাশিলোকে এই সময়ত জীৱনত এক নতুন আৰম্ভণি কৰিব পাৰিব, ইয়াৰ লগতে জীৱনত এক নতুন সলনি অনুভৱ কৰিব। সেয়েহে বন্ধুবান্ধৱীসকল, জানো আহক সেই ৰাশিকেইটানো কি কি আৰু তেওঁলোকৰ কি কি লাভ ঘটিব পাৰে। বন্ধুসকল, সেই ৰাশিকেইটা হৈছে তুলা ৰাশি, কন্যা ৰাশি, সিংহ ৰাশি, ধনু, মকৰ, মিথুন, কুম্ভ আৰু মেঘ ৰাশি। বন্ধুসকল, এই সময়ত এই ৰাশিলোকৰ আধৰুৱা যি ইচ্ছা আছিল সেইবোৰ খুব শীঘ্ৰেই পূৰ্ণ ও সফল হৈ উঠিব। বন্ধুসকল, এই সময়ছোৱাত এই ৰাশিলোকে তেওঁলোকৰ জীৱনত যি আধৰুৱা ইচ্ছা আছিল সেইবোৰ খুব শীঘ্ৰেই পূৰ্ণ ও সফল কৰি তুলিব পাৰিব। ঘৰ পৰিবাৰত এই সময়ত সুখ শান্তিৰ মাজেৰে জীৱন অতিবাহিত হ'ব। এই সময়ত এই ৰাশিলোকে কাৰ্যৰ ক্ষেত্ৰতো লাভ পাব। জীৱন সংগীৰ ফালৰ পৰা হয়তো ডাঙৰ সুখবৰ লাভ হ'ব পাৰে। এই সময়ছোৱাত আপুনি কোনো ক্ষেত্ৰত হয়তো ভাগ্যশালী হিচাপে থাকিব পাৰে। ব্যৱসায়ত এই সময়ত অধিক ধন লাভ ঘটাৰ যোগ ৰৈছে। লগতে এই সময়ত সোমাই থকা সকলো ধন পুনৰ ঘূৰাই পাব পাৰে। চৰকাৰী ক্ষেত্ৰতো কোনো ঠাইত সোমাই থকা ধন পুনৰ ঘূৰাই পোৱাৰ সম্ভাৱনা প্ৰবল। ভগৱান শনিদেৱৰ কৃপাত এই সময়ত আপুনি জীৱনত বহুতো উন্নতি কৰিব পাৰিব। মাটি বাৰী ফালৰ পৰা হয়তো এই সময়ত লাভ পাব পাৰে। লগতে অকস্মাত কোনো ফালৰ পৰা হয়তো ধন লাভ ঘটিব পাৰে। যিসকল লোকে বিবাহক লৈ চিন্তিত আছিল তেওঁলোকৰ বাবে এই সময়ত বিবাহৰ প্ৰস্তাৱ আহিব পাৰে। সমাজত মান সন্মান বাঢ়িব। এই সময়ছোৱাত আপুনি যিকোনো ডাঙৰ সিদ্ধান্ত লোৱাৰ আগত জীৱনসংগীৰো মতামত অৱশ্যেই ল'ব। পিতৃ মাতৃৰ স্বাস্থ্যৰ উন্নতি ঘটিব। কুণ্ডলীত থকা অশুভ গ্ৰহৰ প্ৰভাৱ দূৰ হ'ব, যাৰ দ্বাৰা এই সময়ত আপুনি সকলো দিশতেই লাভ পাব। সময়ে সময়ে ঘটা পৰিৱৰ্তন এই সময়ত আপোনাৰ বাবে লাভকাৰী হিচাপে ৰ'ব। এই সময়ত আপোনাৰ ওপৰত ভগৱান শনিদেৱৰ কৃপা সকলোতকৈ অধিক থাকিব, যাৰ দ্বাৰা এই সময়ত আপুনি ব্যৱসায় ও কৰ্মদিশত সফলতা অৱশ্যেই লাভ কৰিব। ধাৰ্মিক কাৰ্যত অধিক ৰুচি বহিব। সন্তানৰ ফালৰ পৰা সুখ মিলিব। জীৱনৰ পৰা কঠিনতকৈ কঠিন সমস্যা দূৰ হৈ উঠিব। মুঠতে ভগৱান শনিদেৱৰ কৃপা এই সময় আপোনাৰ বাবে ৰ'ব অতিকৈ শুভ ও উত্তম হিচাপে। সেয়েহে বন্ধু বান্ধৱীসকল, যদিহে ভিডিঅ'টি ভাল পালে আৰু ভগৱান শনিদেৱৰ কৃপা যদি আপোনালোকৰ ওপৰত সৰ্বদাই থকাটো বিচাৰে তেন্তে তলত কমেণ্টত অৱশ্যেই লিখিবলৈ নাপাহৰিব। জয় শনিদেৱ।